মোদীৰ ভ্ৰমণক লৈ অসন্তুষ্ট আমেৰিকাৰ সিনেটৰ। প্ৰধানমন্ত্ৰী মোদীলৈ প্ৰশ্নবান। ইউএছ সিনেটক লাগে উত্তৰ। কিয় ভাৰতত বৃদ্ধি পাইছে ধৰ্মীয় অসহিষ্ণুতা? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁৰ ৯ বছৰীয়া কাৰ্যকালত প্ৰথমবাৰৰ বাবে চৰকাৰী ভ্ৰমণসূচীৰে যোৱা নিশা আমেৰিকাত উপস্থিত হয়। প্ৰধানমন্ত্ৰী মোদীৰ আমেৰিকাৰ ভ্ৰমণক লৈ দেশখনত যিমান লোক উৎসাহিত হৈছে তাৰ বিপৰীতে তেওঁৰ ভ্ৰমণৰ বিৰোধিতা কৰা লোকৰ সংখ্যাও কম নহয়। কেইবাটাও দল, সংগঠন, মানৱ অধিকাৰ কৰ্মীয়ে মোদীৰ ভ্ৰমণৰ বিৰোধিতা কৰাৰ লগতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনৰ সহযোগী মুঠ 75গৰাকী ছিনেটৰে মোদীৰ ভ্ৰমণ সন্দৰ্ভত পত্ৰ প্ৰেৰণ কৰিছে জ' বাইডেনলৈ। ছিনেটৰসকলে প্ৰেৰণ কৰা পত্ৰত তেওঁলোকে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ পৰা কেইটামান বিষয়ত স্পষ্ট উত্তৰ বিচাৰিছে। ভাৰতত ক্ৰমান্বয়ে খৰ্ব হোৱা মানৱ অধিকাৰ সম্পৰ্কত ধৰ্মীয় অসহিষ্ণুতা, সংবাদ মাধ্যমৰ স্বাধীনতা, ইণ্টাৰনেট কৰ্তন আৰু নাগৰিক সমাজক লক্ষ্য কৰি লোৱা বিভিন্ন পদক্ষেপ আদি বিষয়ত প্ৰশ্ন কৰিছে পত্ৰখনত। পত্ৰখনত ছিনেটৰসকলে লিখিছে যে অসংখ্য স্বাধীন চিটিয়াকৈ লিখা ৰিপৰ্টত ভাৰতত ক্ৰমান্বয়ে ধৰ্মীয় অসহিষ্ণুতা বৃদ্ধি পোৱাৰ তথ্য লাভ কৰা হৈছে। এই সম্পৰ্কত তেওঁলোকৰ দেশৰ ৰাষ্ট্ৰপতি জ' বাইডেনে মোদীৰ পৰা ভাৰতত কিয়নো এনে পৰিৱেশৰ সৃষ্টি হৈছে সেই সম্পৰ্কে উত্তৰ বিচৰা উচিত। সংবাদ মাধ্যমৰ স্বাধীনতা ভাৰতত কিয় খৰ্ব হৈছে, মানৱ অধিকাৰ কিয় খৰ্ব হৈছে, ইণ্টাৰনেট সেৱা কিয় কৰ্তন হয়, সেই বিষয়েও মোদীক প্ৰশ্ন কৰাৰ আহ্বান জনাইছে ছিনেটৰসকলে। চিভিল ছচাইটি আৰু সাংবাদিকৰ মুখ বন্ধ কৰাৰ কিয় চেষ্টা অহৰহ চলি থাকে ভাৰতত, সেই প্ৰশ্ন উত্থাপন কৰিছে ছিনেটৰসকলে। অৱশ্যে কেৱল ছিনেটৰসকলেই নহয়, এগৰাকী সাংবাদিকে প্ৰধানমন্ত্ৰী মোদীক হিটলাৰ আখ্যা দিবলৈও কুণ্ঠাবোধ নকৰিলে। আমেৰিকাত মোদীক নাম দিলে হিটলাৰ, ফেচিবাদৰ পৃষ্ঠপোষক বুলিও কলে মোদীক। গণহত্যাটো জড়িত ভাৰতৰ প্ৰধানমন্ত্ৰী, এই অভিযোগ আমাৰ হয় এই ট্ৰেণ্ডিং টুইটাৰৰ। প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যকলাপ হিটলাৰৰ দৰে, মোদী এগৰাকী ফেচিষ্ট। তেওঁৰ ভ্ৰমণক লৈ উৎসাহী নহবলৈ আহ্বান জনাইছে দেশৰ কেইবাজনো সাংবাদিক তথা মানৱ অধিকাৰ কৰ্মীয়ে। উল্লেখ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকাৰ ভ্ৰমণৰ বিৰোধিতা কৰিছে দেশখনৰ কিছু দল, সংগঠনে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তেওঁৰ 9 বছৰীয়া শাসনৰ সময়ছোৱাত চৰকাৰী কাৰ্যসূচীৰ অংশ হিচাপে এইটো প্ৰথম আমেৰিকা ভ্ৰমণ। এই ভ্ৰমণৰ সময়ছোৱাত তেওঁ আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনক সাক্ষাৎ কৰাৰ কথা। প্ৰধানমন্ত্ৰী মোদী ভাৰতীয় সময় অনুসৰি মঙলবাৰে নিশা 1:30 বজাত দেশখনত উপস্থিত হয়। ভাৰতীয় মূলৰ আমেৰিকানসকলে প্ৰধানমন্ত্ৰীগৰাকীক ভ্ৰমণৰ সময়ত আদৰণি জনোৱাৰ বিপৰীতে ভাৰতত মানৱ অধিকাৰ খৰ্ব হোৱাৰ অভিযোগ তুলি এই ভ্ৰমণৰ বিৰোধিতা কৰিব কেইবাটাও দল, সংগঠনে। পিটাৰ ফ্ৰেডৰিক নামৰ এগৰাকী ফ্ৰিলেন্স সাংবাদিকে টুইটাৰত নিজৰ ফটো আপলোড কৰি মোদীৰ বিষয়ে লিখিছে, পূবত উত্থান হোৱা হিটলাৰ। তদুপৰি তেওঁ জ' বাইডেনক উদ্দেশ্যি লিখিছে, মোদীৰ ফেচিবাদক উৎসাহিত নকৰিব। মোদী নট ৱেলকাম হেশ্বটেগেৰে পিটাৰ নামৰ সাংবাদিকজনে কিছুদিনৰ পৰা মোদীৰ ভ্ৰমণৰ বিৰোধিতা কৰি আহিছে। ৱাশ্বিংটন ডিচিত তেওঁ প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণৰ বিৰোধিতা কৰিবলৈ সকলোকে আহ্বান জনাইছে। মোদীৰ ফেচিবাদ আৰু গণহত্যাৰ বিৰুদ্ধে সকলোকে একত্ৰিত হ'বলৈ আহ্বান জনাইছে তেওঁ। ৰয়টাৰে প্ৰকাশ কৰা বাতৰি অনুসৰি ইণ্ডিয়ান আমেৰিকান মুছলিম কাউন্সিল, পি ছেকশ্যন, ভেটাৰনেছ ফৰ পিচ, বেথেছদা আমেৰিকান চিমেট্ৰি কলিশ্যন নামৰ সংগঠনকেইটাই একেলগে হোৱাইট হাউছৰ সন্মুখত অহা 22 জুনত মোদীৰ ভ্ৰমণৰ বিৰোধিতা কৰি প্ৰতিবাদী কাৰ্যসূচীত অংশ ল'ব। ইয়াৰ উপৰি এমনেষ্টি ইণ্টাৰনেশ্যনেল আৰু হিউমেন ৰাইটছ ৱাইটছ নামৰ সংগঠন দুটাই ৱাশ্বিংটনত ইণ্ডিয়া দ্য মোদী কুৱেশ্যন নামৰ তথ্যচিত্ৰখনৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে। উল্লেখ্য যে BBCৰ এই তথ্যচিত্ৰখন ভাৰতত প্ৰদৰ্শনৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছিল। তদুপৰি তথ্যচিত্ৰখন আপলোড থকা ইউটিউব চেনেলবোৰ ব্লক কৰি দিয়া হৈছিল। তদুপৰি আয়কৰ বিভাগে তথ্যচিত্ৰখনৰ নিৰ্মাতা BBCৰ দিল্লী আৰু মুম্বাইত থকা কাৰ্যালয়ত অভিযান চলাইছিল। এই অভিযান প্ৰায় 4 দিন চলিছিল। অৱশ্যে হোৱাইট হাউছৰ প্ৰেছ ছেক্ৰেটাৰী কৰিনে জিন পিয়েৰিয়ে মোদীৰ ভ্ৰমণ সম্পৰ্কে কয়, মোদীৰ এই ভ্ৰমণে দুয়োখন দেশৰ মাজত সম্পৰ্ক উন্নত কৰিব। তদুপৰি প্ৰতিৰক্ষা, শক্তি, মহাকাশ আদি বিষয়ত দুয়ো দেশৰ সম্পৰ্কৰ বিষয়টো উন্নত কৰাৰ বাবে বিভিন্ন দিশবোৰ আলোচনা কৰিব। ভাৰতত মানৱাধিকাৰ খৰ্ব হোৱা বিষয়টো বৰ্তমান সমগ্ৰ বিশ্বৰ বাবেই আলোচ্য বিষয়। অৱশ্যে জিন পিয়েৰিয়ে মোদীৰ এই ভ্ৰমণক আমেৰিকা ভাৰত দুই দেশৰ সম্পৰ্ক ৰক্ষা কৰাৰ ক্ষেত্ৰত বিশেষ গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰা বুলি উল্লেখ কৰে। হিংসাৰ দাবানলত জৰ্জৰিত মণিপুৰৰ খবৰ BBC, নিউয়ৰ্ক টাইমছ, জাৰ্মানৰ সংবাদ পত্ৰ, ৰয়টাৰ আদিতো গুৰুত্ব সহকাৰে প্ৰকাশ পাইছে যদিও মোদীৰ দৃষ্টিত মণিপুৰৰ সমস্যা গুৰুত্বহীন আৰু এই সময়ত তেওঁ আমেৰিকা ভ্ৰমণক অগ্ৰাধিকাৰ দিয়া বিষয়টোক লৈ সৰব হৈছে বিৰোধী। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।